হে গাইজ আজি যোৰহাটৰ টপ টেন টুৰিষ্ট প্লেচ লৈ আহিছোঁ আৰু আগৰ ভিডিঅ'ত যোৰহাটৰ টপ ফাইভ টুৰিষ্ট প্লেচ দেখুৱাব চেষ্টা কৰিছিলোঁ আৰু আপোনালোকৰ ইমানখিনি চাপৰ্ট পাইছোঁ আৰু বহুতে কমেণ্ট কৰিছে যে টপ টেন দেখুৱাব চেষ্টা কৰক ঠিক আছে আজি যোৰহাটৰ টপ টেন টুৰিষ্ট প্লেচ লৈ আহিছোঁ আপোনালোকৰ কাৰণে ত' যদি যোৰহাটৰ টপ টেন টুৰিষ্ট প্লেচ আপুনি যোৰহাট ফুৰিব আহে টপ টেন টুৰিষ্ট প্লেচ আপুনি ঘূৰিব পাৰিব অকণমান দেখুৱাব চেষ্টা কৰিছোঁ আৰু যদি তাৰ আগতে কোনোবাই নতুনকৈ আহিছে মোৰ ভিডিঅ'ত প্লিজ ভিডিঅ'টো লাইক এটা কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখক ঠিক আছে তো বলক তেতিয়াহ'লে যোৰহাটৰ টপ টেন টুৰিষ্ট প্লেচ প্ৰথমতে ৰাখিছোঁ এখন হোটেল আৰু যোৰহাটৰ এখন লাকজাৰী হোটেল ইয়াত সকলো ধৰণৰ সুবিধা আছে ছুইমিং পুলৰ পৰা ধৰি যিখিনি লাকজাৰী সুবিধা সকলোখিনি পাই যাব আপুনি দেখিয়ে গম পাইছে হোটেলখন কেনেকুৱা হ'ব যদি যোৰহাট আহে আপুনি এখন হোটেলত থাকিব বিচাৰে এই হোটেল ঠেঙাল মেনৰত আপুনি থাকিব পাৰিব আৰু তাকে অকণমান দেখুৱাব চেষ্টা কৰিছোঁ আৰু টপ টেন লিষ্টত বৰভেটিও ৰাখিছোঁ বৰভেটি এভাগ নামঘৰ হয় যোৰহাটৰ মালৌপথাৰত অৱস্থিত এভাগ নামঘৰ আৰু ইয়াত কাষতে এটা ভেটি আছে আৰু অষ্টভোজৰ শিষ্যসকলৰ দ্বাৰা এই বৰভেটি নিৰ্মাণ কৰা হৈছিল আহোম যুগৰ এভাগ নামঘৰ হয় ত' আপুনি যদি বৰভেটি যাব বিচাৰে আপুনি যাব পাৰিব যদি যোৰহাট আহে আৰু টপ টেন লিষ্টত এখন পিকনিক প্লেচো ৰাখিছোঁ বাঘমৰা পিকনিক প্লেচ কাৰণ যোৰহাটৰ বাঘমৰা পিকনিক প্লেচ সকলো যায় আৰু তাত পিকনিক খায় যিহেতু তাত বহুতখিনি পাৰ্টি আহে পিকনিক খাবলৈ আৰু পূৰা এনজয় কৰে গতিকে দিনটো পূৰা আপুনি এনজয় কৰি পাৰ কৰিব পাৰিব আৰু বহুতখিনি মানুহ আহে পূৰা ডেন্স কৰি থাকে যদি পিকনিক প্লেচ যাব বিচাৰে যোৰহাটৰ বাঘমৰা পিকনিক প্লেচ নোযোৱাকৈ নাথাকিব এইখন হৈছে চুকাফা সমন্বয় ক্ষেত্ৰ আৰু ইয়াত আহোম যুগৰ যিখিনি অস্ত্ৰ শস্ত্ৰ বা যিখিনি ব্যৱহাৰ হোৱা সঁজুলিবিলাক ইয়াত ৰখা হৈছে মিউজিয়ামত আৰু বহুত ধুনীয়াকৈ চৌহদটো বনাই ৰখা হৈছে আৰু ইয়াত খেলা ধূলা কৰিব পাৰিব সৰু সৰু ল'ৰা ছোৱালী ইয়াত খেলিবৰ কাৰণে ব্যৱস্থা কৰি দিয়া হৈছে দেখিছে ইয়াত চ চুকাফাৰ মূৰ্তি হয় আৰু স্বৰ্গদেউ চুকাফাৰ নামত এই কলাক্ষেত্ৰ তৈয়াৰ কৰা হৈছে ত' বহুত ভাল লাগে ত' যাব যদি যোৰহাট আহে চুকাফাৰ সমানৰ ক্ষেত্ৰত আপুনি যাব পাৰে ব্ৰহ্মপুত্ৰ পাৰত অৱস্থিত এখন আশ্ৰম আৰু এইখন শান্তি আশ্ৰম বুলি কোৱা হয় যোৰহাটত অৱস্থিত ব্ৰহ্মপুত্ৰৰ পাৰতে আছে আৰু বহুত এটা শান্তিৰ পৰিৱেশ আৰু তাত গ'লে কোনো হাই হুলস্থুল নাই এটা নিজান পৰিৱেশ আপুনি কেনেকৈ সময়খিনি পাৰ হৈ গ'ল আপুনি নিজে গম নাপাব তো বহুত ভাল লাগে যোৰহাটৰ ব্ৰহ্মপুত্ৰ আপুনি যদি চাব বিচাৰে ব্ৰহ্মপুত্ৰৰ পাৰত এই এখন আশ্ৰম চাব বিচাৰে আপুনি যাব পাৰে যোৰহাটৰ শান্তি আশ্ৰম এইখন গিবন অভয়াৰণ্য হয় আৰু ইয়াত দেখিছে কিমান ধুনীয়া ধুনীয়া ভালুক ভালুক নহয় চৰি বান্দৰ আছে আৰু বহুত জীৱ জন্তু আছে ভালুকেই নহয় হাতী আছে বনৰীয়া ম'হ আছে বিভিন্ন ধৰণৰ জীৱ জন্তু আছে আৰু যদি আপুনি ফৰেষ্টৰ এক্সপ্ল'ৰ কৰিব বিচাৰে ফৰেষ্ট চাফাৰী কৰিব বিচাৰে আপুনি গিবনৰ অঘৰণে যাব পৰা যদি যোৰহাট আহে ঠিক আছে টপ টেন লিষ্টত এখন মৈদামো ৰাখিছোঁ কাৰণ লাচিত বৰফুকন আৰু অসমৰ সকলোৱে চাগে চিনি পায় আৰু এইজনৰ বিষয়ে ইমান কোৱাৰ চাগৈ কোনো প্ৰয়োজন নাই নৰেন্দ্ৰ মোদী ডাঙৰীয়াই উদ্বন কৰিছিলে এইখন মৈদাম বহুত ধুনীয়া আপুনি দেখিয়ে গম পাইছে চাগে কিমান ধুনীয়াকৈ এইখন মৈদাম তৈয়াৰ কৰা হৈছে আৰু ইয়াত গৈ আপুনি ধুনীয়া ধুনীয়া ফটোশ্বুট কৰিব পাৰিব মূৰ্তিটো কিমান ডাঙৰকৈ বনা হৈছে এখন ছায়েন্স চেণ্টাৰ ৰাখিছোঁ টপ টেন লিষ্টত কাৰণটো হৈছে বৰ্তমান আধুনিক যুগ বৰ্তমান যুগত ছাইন্টিষ্টৰ যুগ বুলি কোৱা হয় গতিকে ছাইণ্টিষ্টেনো কি কৰিছে ছাইন্স চেণ্টাৰত কি হয় গতিকে আপুনি যদি চাব বিচাৰে আপুনি যোৰহাটত আছে ছাইন্স চেণ্টাৰ যদি যোৰহাট ফুৰিব আহে আপুনি চাইন্স চেণ্টাৰ আপুনি যাব পাৰিব গতিকে তাত এক্সপ্ল'ৰ কৰিব পাৰিব আৰু আপুনি নজনা কথা জানিব পাৰিব ঠিক আছে আকৌ এখন ৰাখিছোঁ ফৰেষ্ট যিখন মানৱ নিৰ্মিত হয় আৰু এইখন সৃষ্টি কৰা এখন ফৰেষ্ট হয় আৰু এইখনৰ নাম হৈছে মলাই ফৰেষ্ট আপোনালোকে চাগে শুনিছে যিজন ব্যক্তিয়ে পদ্মশ্ৰী বঁটা লাভ কৰিবলৈ সক্ষম হৈছিল তাৰ নাম হৈছে যাদৱ পায়ং তেওঁৰ দ্বাৰা নিৰ্মিত এইখন ফৰেষ্ট বহুতো জীৱ জন্তু আছে বনৰীয়া মহ আছে বাঘ আছে গতিকে আপুনি যদি ইয়াত চাফাৰী কৰিব বিচাৰে মলাই ফৰেষ্ট যাব পাৰে শেষত ৰাখিছোঁ এভাগ নামঘৰ যদি আপুনি নামঘৰ যাব বিচাৰে যোৰহাট আহি ঢেকীয়াখোৱা নামঘৰ আপুনি যাব পাৰে তাত বহুতো ভক্তৰ আগমন হয় আৰু বহুত ধুনীয়া এভাগ নামঘৰ গতিকে দেখিয়ে চাগে আপুনি গম পাইছে কিমান ধুনীয়া নামঘৰভাগ ত' আপুনি যদি নামঘৰ যাব বিচাৰে শেষত আপুনি এভাগ নামঘৰলৈ ঢেকীয়াখোৱা নামঘৰ আপুনি যাব পাৰিব ঠিক আছে ত' টপ টেন অকণমান দেখুৱাব চেষ্টা কৰিলোঁ ত' কেনেকুৱা লাগিলে ক'ব টপ টেন টুৰিষ্ট প্লেচ অকণমান দেখুৱাব চেষ্টা কৰিলোঁ কেনেকুৱা লাগিলে ক'ব আৰু যদি ভাল লাগে ভিডিঅ'টো লাইক এটা কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব ঠিক আছে আৰু ছাবস্ক্ৰাইব কৰিলে নে নাই কৰা যদি নাই কৰা সোনকালে যাওক আৰু ছাবস্ক্ৰাইবটো কৰি ৰাখক ঠিক আছে গতিকে নেক্সট ভিডিঅ'ত চাগে আকৌ পুনৰ লগ পাম আৰু কেনেকুৱা লাগিলে আৰু আপোনাৰ মতামতটো নজনাকৈ নাথাকিব আৰু ভাল লাগিলেও জনাব বেয়া লাগিলেও জনাব মতামতটো ত' নেক্সট ভিডিঅ'ত চাগে পুনৰ লগ পাম টেক কেয়াৰ বাই বাই জয় হোম